2024 প্রধানমন্ত্রী পদৰ দাবীদাৰ নহয় অৰবিন্দ কেজৰিৱাল ইণ্ডিয়াৰ বৈঠকৰ পূৰ্বে আপৰ সিদ্ধান্ত আপৰ লক্ষ্য প্ৰধানমন্ত্ৰী নহয় লক্ষ্য কেৱল দেশ গঢ়াৰ বিৰোধীৰ প্ৰধানমন্ত্ৰী কেন্দ্ৰিক সংঘাতৰ অৱসান নমস্কাৰ আৰম্ভ কৰিব লৈছো প্ৰাগ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস Mumbai বিৰোধী মিত্ৰজোট ইণ্ডিয়াৰ দ্বিতীয়খন বৈঠক লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত বিৰোধীৰ এই বৈঠক অতি গুৰুত্বপূৰ্ণ বৈঠকৰ প্ৰাক্ষণত বুধবাৰে আম আদমি পাৰ্টিৰ নেতা অৰবিন্দ কেজৰিৱাল যে প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী নহয় এই কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে আম আদমি পাৰ্টিয়ে ইমান দিনে ইণ্ডিয়াক কেন্দ্ৰ কৰি বিজেপিয়ে কেতবোৰ সমালোচনা কৰিছিল বিজেপিৰ নেতাই বাৰে বাৰে কৈছিল যে ইণ্ডিয়াত চামিল হোৱা দলসমূহৰ পৰা কোন হ'ব প্ৰধানমন্ত্ৰী সকলো নেতাই প্ৰধানমন্ত্ৰী হ'ব বিচাৰে আৰু প্ৰধানমন্ত্ৰী পদৰ বাবে সংঘাত আৰম্ভ হ'ব ইণ্ডিয়াত কিন্তু ইণ্ডিয়া মিত্ৰজোঁটৰ তৃতীয়খন বৈঠকৰ পূৰ্বে আম আদমি পাৰ্টিৰ এই সিদ্ধান্তই অধিক শক্তিশালী কৰিব বিৰোধী শিবিৰক আৰু খলঠেকত পেলাব এন ডি এৰ নেতৃত্বক আপৰ সাংসদ সঞ্জয় সিঙে মন্তব্য কৰিছে যে আপ প্ৰধানমন্ত্ৰীৰ বাবে নহয় দেশ গঢ়িবৰ বাবে ওলাই আহিছে আপৰ লক্ষ্য হৈছে দেশ গঢ়া দেশত সুশাসন প্ৰতিষ্ঠা কৰা শিক্ষা আৰু স্বাস্থ্যখণ্ডক অগ্ৰাধিকাৰ দিয়া দেশৰ প্ৰতিজন নাগৰিকক শিক্ষিত কৰা আৰু কোনো লোকৰ যাতে চিকিৎসাৰ অবিহনে মৃত্যু নহয় তাৰ ব্যৱস্থা কৰা যিটো কাম বিজেপিয়ে নকৰাৰ আছে অভিযোগ প্ৰধানমন্ত্ৰী পদৰ দাবীদাৰ অৰবিন্দ কেজৰিৱাল নহয় বুলি ইতিমধ্যে আপে স্পষ্টীকৰণ দিছে আৰু স্পষ্টীকৰণ দিয়াৰ আঁৰত বিজেপিক দিয়া হ'ল প্ৰত্যুত্তৰ মূলতঃ এই ঘোষণাই অৰবিন্দ কেজৰিৱালক কেন্দ্ৰ কৰি প্ৰধানমন্ত্ৰী পদৰ দাবীদাৰ হিচাপে বিজেপিৰ নেতিবাচক প্ৰচাৰ এতিয়া বন্ধ হ'ব ইয়াৰ উপৰি প্ৰধানমন্ত্ৰী পদৰ দাবীদাৰ মমতা বেনাৰ্জী অখিলেশ যাদৱ নীতিশ কুমাৰৰ নাম চৰ্চা চলিছে কিন্তু ইতিমধ্যে ৰাষ্ট্ৰীয় ৰাজনৈতিক মহলৰ তথ্য অনুসৰি মমতা বেনাৰ্জী প্ৰধানমন্ত্ৰী পদৰ বাবে দাবীদাৰ নহয় পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীৰ মূল লক্ষ্য কেন্দ্ৰৰ শাসনৰ পৰা চৈৰাচাৰ আৰু অপশাসন আঁতৰাব লাগে অৰ্থাৎ বিজেপিক আঁতৰাই মূল লক্ষ্য হৈছে মমতা বেনাৰ্জী ইতিমধ্যে নীতিশ কুমাৰে নিজকে প্ৰধানমন্ত্ৰী পদৰ দাবীদাৰ নহয় বুলি ঘোষণা কৰিছে আনহাতে অখিলেশ যাদৱে উত্তৰ প্ৰদেশৰ পৰা সৰ্বাধিক আসন ইণ্ডিয়া মিত্ৰজোঁটক জয় কৰিব পাৰে তেন্তে প্ৰধানমন্ত্ৰী পদৰ দাবীদাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু আম আদমি পাৰ্টিৰ ঘোষণাই যেন ইণ্ডিয়াৰ মাজত হ'ব পৰা প্ৰধানমন্ত্ৰী কেন্দ্ৰিক সংঘাতৰ অৱসান ঘটালে এতিয়া লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান মাহ বাকী থকাৰ প্ৰাক্ষণত বিৰোধীৰ এই উত্থান বাৰুকৈ শংকিত কৰিছে বিজেপিক নিৰ্বাচন সমাগত 2024ত এন ডি এ বনাম ইণ্ডিয়া নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল